Hello বন্ধু বান্ধৱীসকল কেনে আছা যেটা নতুন আৰু এক্সাইটিং ভিডিও লৈ মই ভাগ্যজত আপোনালোকৰ পৰম চেনেল টেকনিক্যাল মাজুলীৰ পৰা আজি মোৰ থপৰাটো দেখাব নোৱাৰিম কাৰণ আপোনালোকৰটো থপৰা লগৰ কোনো কেছ নাই ন আপোনালোকৰটো কন্টেন্ট লাগে গতিকে আজি আমি কথা পাতিম আমাৰ অসমীয়া ফন্ট বিলাক KineMaster কেনেকৈ এডিট কৰে অৰ্থাৎ এনেকুৱা ধৰণৰ যিখিনি ফন্ট পায় এই ফন্টখিনি কেনেকৈ এডিট কৰা হয় কাৰণ KineMaster কোনো ধৰণৰ অসমীয়া এডিটিং এপছ বা অসমীয়া এডিটিং ফন্ট নাথাকে অকল ইংৰাজীতে থাকে সেই ফন্টখিনি আপোনালোকে ইংৰাজী লিখিলে ফন্ট পায় কিন্তু অসমীয়াত ফন্ট আজি দেখাই আছো গতিকে ভিডিওটো আৰম্ভ কৰো আহক ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিও যে আমি এটা নতুনকৈ চেনেল খুলিম যেটো চেনেল আপোনালোকে প্ৰণৱ জ্যোতি অফিচিয়েল নামে পাব যত আপোনালোকে ভিন্ন ধৰণৰ নতুন গান অৰ্থাৎ অসমীয়া বিহুফুটীয়া গান শুনিব পাব গতিকে চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব অকল আমি আহি গলো KineMaster অহাৰ পিছত আমি কিবা এটা লেয়াৰ সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পাছত যেতিয়া আমি KineMaster ভিতৰলৈ সোমাই যাম তাৰ ভিতৰত আপোনালোকে কিতাবা ফটো দিয়ে বা কিছুমান ব্যাকগ্ৰাউণ্ড দিয়ে অৰ্থাৎ আমি এটা ব্যাকগ্ৰাউণ্ড কালাৰ এখন দি চাম গতিকে ব্যাকগ্ৰাউণ্ড কালাৰখন দিয়াৰ পাছত আপোনালোকে ইয়াত চাই যে লেয়াৰ বুলি এটা অপচন পায় তাত গৈ পেলাই আপোনালোকে টেক্সট লিখে টেক্সট লিখোঁতে যে আপোনালোকে অসমীয়া লিখে তেনে একো ফন্টেই নাপায় KineMaster তেনেকুৱা ধৰণৰ অপচনেই নাই যে হেতু অসমীয়াত নতুন ফন্ট দিব কিন্তু ইংৰাজীত বহুতো ফন্ট আছে কিন্তু আমি যদি এটা অসমীয়াত ফন্টটা লেখো অসমীয়া বুলি ফন্টটা লেখো ফন্টটা লিখাৰ পাছত আপোনালোকে দেখিলে পাছে যে ইয়াত আপোনালোকে যিখিনি এ বুলি যে আছে তাত গবলে আপোনালোকে যে চাই ইবলা ফন্ট বিলা আছে কিন্তু এই ফন্ট বিলাক মাইলে কোন ধৰণৰ ফন্টটো চেঞ্জ নহয় গতিকে সেম একে থাকে গতিকে আমি আজি এই ফন্টটো চেঞ্জ কৰিবলৈ শিকিম গতিকে ভিডিওটো শেষলৈকে চাই থাকিও ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব গৈ আছে গতিকে ভিডিওটো অকনো স্কিপ নকৰাকৈ ভিডিওটো শেষলৈকে নিশ্চয় চাও বুলি আশা কৰিলো গতিকে আপোনালোকক এই ফন্টটো চেঞ্জ কৰিবলৈ এটা এপ্লিকেশনৰ প্ৰয়োজন হ'ব এপ্লিকেশনটো আপোনালোকে মোৰ ডেসক্ৰিপশন অৰ্থাৎ তলৰ ডেসক্ৰিপশনত পাই যাব কিন্তু এটা কন্ডিশন আছে আপোনালোকে যে চেনেলটো সাবস্ক্ৰাইব নকৰে তেনেহলে আপোনালোকে সেই এপটো ডাউনলোড কৰিব নোৱাৰে গতিকে তলৰ ডেসক্ৰিপশনত গৈ পেলাই তাৰ লিংক লব আৰু লিংকটো আপোনালোকে প্ৰেছ কৰাৰ পাছতে আপোনালোকৰ যিখন প্ৰেছ আছে অৰ্থাৎ মোবাইলৰ স্ক্ৰিন আছে আপোনালোকৰ হেখন ব্ৰাউজাৰত খোল খাই যাব অৰ্থাৎ এটা ব্ৰাউজাৰ খোল খাই যাব এনে ধৰণে আপোনালোকে যেতিয়া ব্ৰাউজাৰখনত এনেকুৱা ধৰণৰ এখন পেজ দেখাব অৰ্থাৎ মই ৰোটেশন কৰি দিছো তেতিয়া দেখি ভাল পাব গতিকে এনেকুৱা ধৰণৰ এখন পেজ দেখাব পেজটো দেখাৰ পিছত আপোনালোকে ক্লিক কৰাৰ পাছত তলত দেখিবলৈ পাইছে যে এপিকে এডিটৰ বুলি এটা 187 বুলি এটা অপচন আছে যেটো আপোনালোকে প্লে ষ্টৰত নেপায় কাৰণ এইবিলাক বস্তু প্লে ষ্টৰত নাথাকে আৰু প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ইমান ভালো নহয় কাৰণ KineMaster হলো কিহতৰ লোগো বিলাক আহি যায় অৰ্থাৎ ওয়াটাৰমাৰ্কটো আহি যায় গতিকে আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি লৈ লব অৰ্থাৎ এই ডাউনলোড অপচনটো যে পাইছে তাত ক্লিক কৰাৰ পাছতে আপোনালোকে এটো ডাউনলোড কৰিব পাৰিব কিন্তু মোৰ ডাউনলোড অলৰেডি হৈ আছে গতিকে মই ডাইৰেক্ট আপোনালোকক তালৈ গৈ পেলাই দেখাই দিম গতিকে আমি এতিয়া যাব লাগিব আমাৰ যেটো এপ আছে এপিকে এডিটৰ বুলি সেই এপটোত গুছি গলো সেই এপটোত যোৱাৰ পাছত এনেকুৱা ধৰণৰ এখন পেজ আপোনালোকৰ সন্মুখত আহি যাব ইয়াত আহিছে যে সিলেক্ট এপিকে ফন্ট এপ বুলি যে অপচনটা যে আহিছে সেই অপচনটো আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিলে পাছে এপিকে লগত জড়িত অৰ্থাৎ আপোনালোকে ইয়াত WhatsAppতো আপোনালোকে ফন্টটো চেঞ্জ কৰিব পাৰে YT ষ্টুডিও যেটো YouTube হেই আছে তাতো আপোনালোকে ফন্ট Teligarm হক Snapseed হক Pixarlab হক Facebook হক ভিন্ন ধৰণৰ যিখিনি এপ আছে সেই এপখিনি আপোনালোকে ফন্টটো চেঞ্জ কৰিব পাৰে মই এতিয়া চেঞ্জ কৰিম KineMaster গতিকে মই যেটো ব্যৱহাৰ কৰিছো KineMaster হেতু আছে KineMaster Pro RB যেটো এটা বহুত ভাল KineMaster হয় যেটো লিংক আপোনালোকে গুগলত পাই যাব গতিকে তাৰ পৰা গবলে এটো এপটো ডাউনলোড কৰিব পাৰে কিন্তু আপোনালোকৰ হাতত থকা KineMasterটো ভাল কাৰণ KineMaster বহুতো এপ পায় যিবিলাকে এটাতকৈ এটা যথেষ্ট ভাল হয় গতিকে আপোনালোকে যিকোনো এটা KineMaster ইউজ কৰিব ইউজ কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে তল এই ক্লিক কৰিব অৰ্থাৎ KineMasterটো ক্লিক কৰিব ক্লিক কৰাৰ পাছতে দেখিবলৈ পাইছে সিম্পলি এডিট বুলি এটা অপচন হেতু অপচনত ক্লিক কৰিব ওপৰৰ অপচনটো ফুল এডিট বুলি যে আছে সেই অপচনটো ক্লিক নকৰিব বা তলৰ অপচনটো ক্লিক নকৰিব আপোনালোকে মাজৰ যেটো অপচন আছে হেতু ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা ধৰণৰ অপচন দেখাইছে 2 নম্বৰ যেটো অপচন আছে সেই অপচনটো ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে তললে চালে দেখিবলৈ পাব এইখিনি যে আছে TTF বুলি যে লাষ্টত লিখা আছে সেইখিনি হৈছে আপোনালোকৰ KineMaster ফন্ট
দেখিবলৈ পাইছে যে এইখিনি হৈছে KineMaster ফন্ট ওকে KineMaster ফন্টখিনি ইয়াত দেখিবলৈ পাইছে ইয়াত আপোনালোকে এটা অপচন পায় ৰেলৱে ট্ৰেক বুলিও এটা অপচন পায় ভিন্ন ধৰণৰ এইটো ৰেলৱে ট্ৰেইন বুলি যে আছে সেইটো আপোনালোকে ক্লিক কৰিবা সেইটো মানে ইংৰাজী অপচনটো অদৰকাৰী কিন্তু অসমীয়াত যদি কনভাৰ্ট কৰে সেইটো ভাল হ'ব গতিকে সেইটোকে অপচন ক্লিক কৰিবলৈ হলে আপোনালোকে কাষত দেখিবলৈ পাইছে এটা পেন্সিল আইকনটো দেখিবলৈ পাইছে তাক ক্লিক কৰাৰ পাছত আপোনালোকে যিটো আপোনালোকৰ ফন্ট আছিল সেই ফন্টটো আপোনালোকে সিলেক্ট কৰিব লাগে এই ফন্টটো সিলেক্ট কৰিবলৈ হলে আপোনালোকে ইয়াতো কেতিয়াবা পাই যায় কিন্তু যদি নেপায় তেনেহলে আপোনালোক যাব লাগিব আপোনালোকৰ ডাউনলোডৰ যিটো আছে অৰ্থাৎ আপোনালোকে য'ত ফটোবিলাক ডাউনলোড কৰি থৈছে বা ফন্টটো ডাউনলোড কৰিছে তাত গতিকে ইয়াতে ভাগো আহি গৈছে এটো দেখিবলৈ পাইছে যে TTF বুলি এটা অপচন দেখিবলৈ পাইছে এই TTF টো আহি গৈছে গতিকে অহাৰ পিছত আপোনালোকে সেভ অপচনটো মাৰিব তাৰপিছত ওয়াৰ্কিং দেখাব মই ওয়াৰ্কিংটো অলপ স্কিপ কৰি দিছো কাৰণ এটো আপোনালোকে 3-4 মিনিটলৈকে ওয়াৰ্কিং দেখাই থাকিব তাৰ পিছত আপোনালোকৰ হেতু ৰিলোড হ'ব গতিকে হেতু আমি কাটি দিছো কাটাৰ পিছত আমি যদি এতিয়া অলপ স্কিপ কৰাৰ পাছত আপোনালোকে দেখিবলৈ যেতিয়া মই KineMaster আহিলো KineMaster অহাৰ পাছত KineMaster আহি গলো অহাৰ পাছত আপোনালোকে যেতিয়া এ বুলি যেটো আছে অৰ্থাৎ ফন্টটো যে আছে এই ফন্টৰ আপোনালোকে যোৱাৰ পিছত আপোনালোকে এই ওপৰৰ অপচনটো ৰেলৱে ট্ৰেকটো নেপায় ইয়াত নাথাকে এইবিলাক ফন্টৰ আপোনালোকে চেঞ্জ কৰিব পাৰে তলৰ অপচনটোত আপোনালোকে থাকিব গতিকে ইয়াত দেখিব বিচাৰিছে যে ৰেলৱে ট্ৰেইন গতিকে এটো ক্লিক কৰাৰ পিছত ওপৰৰ ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে যে অসমীয়া ফন্টটো চেঞ্জ হৈছে কিন্তু আপোনালোকে এনেকুৱা ধৰণৰ প্ৰসেস যদি নকৰে তেনেহলে আপোনালোকৰ ফন্টটো চেঞ্জ নহয় কাৰণ KineMaster এনেকুৱা কোনো অপচন দিয়া নেযায় গতিকে আশা কৰোঁ ভিডিওটো চাই ভাল পালে